কি খবৰ? ভালনে আপোনালোকৰ? গুড মৰ্ণিং। আজি এটা ল'ৰা ছোৱালীয়ে ভাল পোৱা বস্তু লৈ আহিছোঁ। ছেণ্ডউইচ ল'ৰা ছোৱালীটো ভালেই পায়, কিন্তু সিহঁতি পাচলি খাব নিবিচাৰে। এনেকৈ আপোনালোকে ছেণ্ডউইচত সিহঁতক পাচলি খুৱাব পাৰিব। মই লৈছোঁ পালেং আৰু কেপচিকাম, সৰু সৰুকৈ কাটি লৈছোঁ। অলপ আলু পিটিকা কৰি লৈছোঁ। আলু লৈছোঁ 5টামান হ'ব মজলীয়া জোখৰ। তাৰপিছতে সেইখিনি অকণমান জিৰা ধনিয়া নিমখ দি বেলেগ বেলেগকৈ ভাজি লৈছোঁ। মই লৈছোঁ কেপচিকাম আৰু পালেং, গাজৰ আৰু বিট। এনেই আপুনি ল'ৰা ছোৱালীক এইকেইটা পাচলি খুৱাবলৈ বহুত অসুবিধা, কিন্তু এনেকৈ দিলে সিহঁতি খুব আনন্দেৰে খাব। কৰি চাব, ছেণ্ডউইচটো কৰেই চবেই আৰু, কোনো নজনা কথা নহয়। অকণমান জিৰা ধনিয়াৰ গুড়ি দি বেলেগ বেলেগকৈ ভাজি লৈছোঁ। অন্য মছলাও দিব পাৰে আপোনালোকে, ইচ্ছা কৰিলে চাট মছলা অকণমানো দিব পাৰে, জালুকৰ গুড়াও দিব পাৰে। মই ডাঙৰ ব্ৰেড এটা লৈছোঁ, তাৰ ছাইডখিনি কাটি লৈছোঁ। চাৰিওফালে এতিয়া তাতে প্ৰথমতে মেয়নিজ দিছোঁ। ঠাণ্ডাত মেয়নিজখিনি ওলাই নাহে পটকৈ, ঠেকাৰি ঠেকাৰি উলিয়াব লগা হয়। তাৰপিছত প্ৰথমে দিছোঁ পালেং আৰু কেপচিকামৰ লগত আলুৰ যিটো মই পেষ্ট বনাইছোঁ সেইটো দিছোঁ। পাতলকৈ এটা দৰৱ স্প্ৰেড কৰি দিব। তাৰপিছত দিছোঁ মানে চালাড পাত। চালাড পাত নাথাকিলে আপোনালোকে কোমলীয়া বন্ধাকবিৰ পাতো দিব পাৰে। তাৰপিছত পাতলকৈ কৰি থোৱা বিলাহীৰ শ্লাইচ, পিঁয়াজৰ শ্লাইচ আৰু ওপৰত অলপ পিহি লোৱা চিজ দিছোঁ। প্ৰথম লেয়াৰটোত মোৰ ওপৰৰ ব্ৰেডখনত ভিতৰৰ ফালে মেয়নিজ দিবলৈ থাকিয়ে গ'ল। মেয়নিজ ব্ৰেডখনত সানি ল'লে বেছি ভাল, মই কিন্তু চিজখিনিৰ ওপৰতে দি দিছোঁ লাগি ধৰিবৰ কাৰণে। তেনেকৈ আটাইকেইটা তৰপ দিব, এটা গাজৰৰ এটা বিটৰ, একেটা প্ৰচেছে ৰিপিট কৰিব। আৰু অলপ মই ড্ৰেছিং দিছোঁ, ইটালিয়ান ড্ৰেছিং পিজ্জাত দিবলৈ যিটো থাকে, নহ'লে জালুক গুড়ি অকণমান দি দিলেও হ'ব। এটা ডাঙৰ ছেণ্ডউইচ হয়, আপুনি কাটি দিলে দুটা মানে চাৰিজনে সুন্দৰকৈ খাব পাৰিব। আৰু মোৰ আকৌ ল'ৰাটোক বেক কৰি দিব লাগে, মেল্ট হ'ব লাগে, চিজ ক্ৰাঞ্চি হ'ব লাগে ব্ৰেড। মই কৈছোঁ এনেকৈ খা, সি নাখায়, এনেকৈ তাক বেক কৰা লাগে। সেইকাৰণে মই অলপ 200 টেম্পাৰেচাৰত 5 মিনিটমান বেক কৰি দিছোঁ। এটা ক্ৰাঞ্চি ব্ৰেডটো ক্ৰাঞ্চি হৈছে আৰু মেয়নিজখিনি গলি গৈছে ধুনীয়াকৈ। এইটো আপুনি স্কিপ কৰিব পাৰে, প্ৰয়োজন নাই, কিন্তু তাক তেনেকৈ লাগে কাৰণে মই কৰি দিলোঁ। খাবলৈ ভালেই হৈছিলে। আৰু আপোনালোকে বাটাৰ দিব খুজিলে বাটাৰো দিব পাৰে, মেয়নিজ নিদি অলপ বাটাৰ সানিও দিব পাৰে, তেনেকৈও খাবলৈ খুব ভাল হয়। মচমচীয়া হৈছে শব্দটো শুনিছেনে কাটোতে? দিবচোন, ল'ৰা ছোৱালীয়ে খুব আনন্দেৰে খায়। সিহঁতি চিধা চাধা বস্তু এটা দিলে খাবলৈ ইচ্ছা নকৰে, কিন্তু আপুনি অলপ প্ৰেজেণ্টেশ্যনটো সিহঁতৰ মনোগ্ৰাহী কৰি দিলে সিহঁতি খুব সুন্দৰকৈ খায়, নোখোৱা বস্তুটোও খায়। ছেণ্ডউইচ কেনেকুৱা লাগিল জনাব। আৰু যিসকল নতুন আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিসকলে কৰিছে তেওঁলোকক অশেষ ধন্যবাদ, আগলৈও কৰি থাকিব। মই সৰু সুৰা ট্ৰেডিশ্যনেল অন্য ভিডিঅ' ল'ৰা ছোৱালীৰ কাৰণে, বুঢ়া মানুহৰ কাৰণে দিবলৈ চেষ্টা কৰিম।
আপোনালোকে চাই থাকিব চেনেলটো, নতুন নতুন ৰেচিপি পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব প্লিজ, আৰু লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব। ধন্যবাদ।